নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে কালিলৈ ঘোষণা কৰিবলগীয়া হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট সম্পৰ্কত। অৰ্থাৎ কালিলৈ 27 জুনত তোমালোকৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। সেই কথা তোমালোকে নিশ্চয় গম পাইছা। এতিয়া তোমালোকে ৰিজাল্টবিলাক কেনেকৈ চেক কৰিবা প্ৰথম সেইটো চাই লোৱা, আৰু দ্বিতীয়তে যদি তুমি ভাবা যে তোমাৰ ভবামতে ৰিজাল্ট হোৱা নাই, যদি ৰিচেক কৰাৰ কথা ভাবিছা, তেতিয়াহ'লে তোমালোকে কোনটো এপত গৈ কেনেকৈ এপ্লাই কৰিবা আৰু কিমান তাৰিখৰ ভিতৰত এপ্লাই কৰিব পাৰিবা। লগতে যদি তুমি তোমাৰ আনচাৰ স্ক্ৰিপ্ট ফটো কপি তোমালোকে চাব বিচাৰা, তেতিয়াহ'লে তোমালোকে কিমান তাৰিখৰ ভিতৰত আৰু ক'ত গৈ আনচাৰ স্ক্ৰিপ্টৰ ফটো কপি ল'ব পাৰিবা, সেই সম্পৰ্কে আজি ভিডিঅ'টোত মই জনাবলৈ চেষ্টা কৰিম। সকলোলৈকে পৰীক্ষাৰ শুভেচ্ছা জনাইছোঁ। সকলোৰে ৰিজাল্ট ভাল হওক। আৰু এতিয়া তোমালোকে চোৱা কেনেকৈ ৰিজাল্টটো তোমালোকে চাব পাৰিবা। যিহেতু এখন কাউন্সিলৰ পৰা দিয়া ন'টিচ হয়, ইয়াত চোৱা ইট ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ন ডেট দ্য ৰিজাল্ট অফ হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়েৰ এক্সামিনেশ্যন 2022 উইল বি ডিক্লেয়াৰ্ড অন 27 June 2022 Monday at 9 AM. The result will be available on website as well as Android app. Authorized website to publish the results are. এতিয়া তোমালোকে গম পাইছা যিহেতু ৰিজাল্টবিলাক কি কৰা হ'ব, যে তোমালোকে যিকোনো এটা ৱেবছাইটত, যিকেইটা ৱেবছাইট কাউন্সিলৰ দ্বাৰা অথৰাইজড হয়, সেই ৱেবছাইটত গৈ তোমালোকে ৰিজাল্টটো চাব পাৰা। এনেকুৱা 16টা ৱেবছাইট ইয়াত উল্লেখ কৰিছে। এই ৱেবছাইটখিনি তোমালোকে চোৱা। প্ৰথমটো হ'ল www.ahsec.assam.gov.in। নেক্সটটো চোৱা www.results.shiksha। নেক্সট আহিলে https://www.resultassam.nic.in। এইকেইটা ৱেবছাইট চাই ল'বা। ইয়াৰ যিকোনো এটা ৱেবছাইটত তোমালোকৰ ৰিজাল্ট চাব পাৰা। অ'কে, নেক্সট চোৱা এণ্ড্ৰইড এপ এটা আছে, তোমালোকে জানা। এই এণ্ড্ৰইড এপটো হ'ল উপলব্ধ। এই উপলব্ধ এপটো তোমালোকে যদি ডাউনলোড কৰি পেলাই ইয়াতো তোমালোকে ৰিজাল্টটো চাব পাৰা। নেক্সট আহিলে দ্য কেণ্ডিডেট হু উইচ টু গেট দেয়াৰ আনচাৰ স্ক্ৰিপ্টছ ৰিচেক may visit www.ahsec.assam.gov.in। এতিয়া তোমালোকে যদি তোমালোকৰ আনচাৰ স্ক্ৰিপ্ট ৰিচেক কৰাৰ কথা চিন্তা কৰিবলগীয়া হয় বা ভৱিষ্যতে কৰা, তেতিয়াহ'লে তোমালোকে এইটো ৱেবছাইটত যাবা। এইটো ৱেবছাইট চোৱা www.ahsec.assam.gov.in। ইয়াত গৈ তোমালোকে কি কৰিব পাৰিবা, অনলাইন এপ্লাই কৰিব লাগিব। কিমান তাৰিখৰ ভিতৰত সেইটো চাই লোৱা। জুলাই 1 তাৰিখৰ পৰা জুলাই 7 তাৰিখৰ ভিতৰত তোমালোকে কি কৰিব লাগিব, অনলাইন এপ্লাই কৰিব লাগিব ৰিচেকৰ বাবে। গতিকে এইটো গুৰুত্বপূৰ্ণ হয়, মনত ৰাখিবা। যিহেতু এই মাত্ৰ এসপ্তাহ সময়, এসপ্তাহত যদি তোমালোকে ৰিচেকৰ কাৰণে এপ্লাই নকৰা, তেতিয়াহ'লে ভৱিষ্যতে আৰু কোনোদিন এই কামটো কৰাব নোৱাৰিবা। নেক্সট চোৱা, যদি তোমালোকে তোমালোকৰ ফটো কপি চাব খোজা, আনচাৰ স্ক্ৰিপ্টৰ ফটো কপি চাব খোজা, তেতিয়াহ'লে চোৱা দ্য কেণ্ডিডেটছ হু উইচ টু গেট এ ফটো কপি অফ their answer scripts may also visit www.ahsec.assam.gov.in from 9/7/2022 to 5 PM on 25/7/2022। অৰ্থাৎ তোমালোকে 9 তাৰিখৰ পৰা 25 জুলাইৰ ভিতৰত কি কৰিব পাৰিবা, এই ফটো কপিখিনি তোমালোকে চাব পাৰিবা আনচাৰ স্ক্ৰিপ্টৰ। গতিকে তোমালোকে কোনটো ৱেবছাইটত যাব লাগিব নিশ্চয় গম পাইছা, www.ahsec.assam.gov.in তোমালোক যাব লাগিব। গতিকে তোমালোকে এইখিনি মনত ৰাখিবা। যদি তোমালোকৰ মনত তেনেকৈ তোমালোকৰ ৰিজাল্ট লৈ সন্দেহ থাকে, তেতিয়াহ'লে তোমালোকে অতি সোনকালে এই সিদ্ধান্তকেইটা গ্ৰহণ কৰি এই যিকেইটা ৱেবছাইট মই উল্লেখ কৰিছোঁ, তাত তোমালোকে গৈ পেলাই তোমালোকৰ সমস্যাটো সমাধান কৰি ল'ব পাৰিবা। নিশ্চয় তোমালোকে সকলোখিনি তথ্য পাইছা। এতিয়া তোমালোকৰ এটাই মাত্ৰ ৱেবছাইট তোমালোকে যদি মনত ৰাখা, তেতিয়াও তোমালোকৰ সকলো সমস্যা সমাধান হ'ব। সেই ৱেবছাইটটোৱে হ'ল www.ahsec.assam.gov.in। এই ৱেবছাইটটোত গৈ তোমালোকে সকলো সমস্যা সমাধান কৰিব পাৰিবা। সকলোৰে ৰিজাল্ট ভাল হওক, তোমালোকৰ আশাবোৰ পূৰণ হওক। ধন্যবাদ।